মোৰ স্পষ্ট কথা এটাই, আপোনালোকে আইনৰ হতুৱাই হওক বা ক্ষমা খুজিয়ে হওক, সেই মহাজন বোলাজনৰ অধ্যায়টো আপোনালোকে ইমানতে শেষ কৰক। তোক আজি মই শ্বুট কৰি দিম। মহাজন দেউতা অকণ শান্ত হওকচোন। মোক বুজাবলৈ নাহিবি। ভাল পাইছেনে তাই এতিয়া? পাইছে অলপ। বেছিকৈ কিবা আঘাত পাইছে নেকি? নাই পোৱা, কঁকালত আৰু মূৰত অকণমান দুখ পাইছে। ডিচাৰ্জ কেতিয়া দিব? কাইলৈ ৰাতিপুৱা দিব। হ'ব হ'ব, তহঁতি কিবা খালিনে নাই? এই ৰাতি থকাৰ কাৰণে অসুবিধা হৈছে নেকি? হ'ব দে, মই ৰাখিছোঁ হা। জোঁৱাই আছেনে লগত? এই জোঁৱাই ঘৰলৈ গৈছে ইহঁত দুজনীৰ কাৰণে ভাত আনিবলৈ। মোক কোৱা হ'লে হয়, মই দি থৈ আহিব পাৰিলোহেঁতেন। জোঁৱাই মনটো কেনেকুৱা তই নাজান জানো? সি আমাক কষ্ট দিব বিচৰা নাই। হয় দে, আমাৰ এই শত্ৰুবোৰৰ কাৰণে জোঁৱাইৰ ঘৰখনে বৰ কষ্ট পাইছে। সকলো কথাতে নিজকে ইমান অকলশৰীয়া কৰি নেপেলাবি। জোঁৱাই ঘৰখন এতিয়া নাহৰৰ নিজৰ ঘৰ, তাই নিজৰ ভনীয়েকজনীৰ কাৰণে সেইখিনি কৰিব নোৱাৰিবনে? মই সেইটো কোৱা নাই, কিন্তু জোঁৱাইৰ মাকে আকৌ বেয়া পায় নেকি তাইক? ভগৱানৰ ওপৰত বিশ্বাস ৰাখ, মানুহ ইমান কঠোৰ হ'ব কেতিয়াও নোৱাৰে। হাজাৰ হওক, তেওঁ এজনী মাক, আৰু মাকৰ মৰম আনে কেতিয়াও বুজিব নোৱাৰে অ। ভাত খাওক দাদা, আৰু কিবা লাগিলে ক'ব। মোক আৰু একো নালাগে, তহঁতে টিফিনটো ৰেডি কৰি দে। ঠিক আছে, হ'ব। মা, তোমালোকে ভাত খালা নে নাই? আমি খাম বাৰু, তই খাচোন। আচ্ছা, তই যে কেছৰ কথা পিছত পাতিম বুলি ক'লি, তই মহাজনৰ ওপৰত কিবা কেছ দিম বুলি ভাবিছ নেকি? গাড়ীৰ নাম্বাৰটো ধৰা পৰিলে যেতিয়া আমাৰ ফালৰ পৰাতো কিবা এটা একশ্যন ল'বই লাগিব। কোনো দৰকাৰ নাই। আৰু কিমান কেছ খেলিবি আৰু তহঁতে? তই ডাক্তৰ নে উকিল? এইবোৰ নলগা জেঙত লাগি থাকিবলৈ কোনো দৰকাৰ নাই। মই নাহৰকো কৈছোঁ, আৰু তয়ো কথাটো ভালদৰে শুনি ল। যদি মহাজনক ক্ষমা খুজিবলগীয়া আছে, তেনেহ'লে তহঁতি গৈ মহাজনক ক্ষমা খুজি আহকৈ। মুঠতে এইখন ঘৰত মই কোনো ধৰণৰ বিপদ চপাব খোজা নাই। আজি সিহঁতে নাহৰৰ ভনীয়েকক এক্সিডেণ্ট কৰাইছে, ভগৱানে নকৰক কাইলৈ যদি সিহঁতে এইখন ঘৰত কিবা এটা। মা, তুমি কথাবোৰ ইমান বেয়াকৈ নাভাবিবাচোন। মই জোৰ কৰি ভবা নাই, পৰিস্থিতিয়ে ভাবিবলৈ বাধ্য কৰাইছে। এতিয়া বাপেক পুতেক দুয়োটাই কি সিদ্ধান্ত লয় সোনকালে লওক। মুঠতে মহাজনৰ এই অধ্যায়টো সোনকালে শেষ কৰিব লাগে। কিবা এটা খাবি নেকি? ভোক লগা নাই। কিবা এটা খালে শক্তি পাবি। চেলাইনবোৰ দি আছে নহয়। বিষ আছে নেকি এতিয়া? কালিতকৈ অলপ কমিছে। মই তাক দেখিছিলোঁ দে। কাক? বিক্ৰমক। গাড়ীখন সিয়ে চলাইছিল। তই পাগল হৈছ নেকি? এই প্ৰব্লেমটোৰ কিবা এটাতো চলিউশ্যন কৰিবই লাগিব। সেই বুলি তই মহাজনৰ ওচৰত অকলে কিয় যাবি? কাৰণ তাৰ বাহিৰে মোৰ হাতত আৰু একো ৰাস্তা নাই। আমি কিবা এটা চলিউশ্যন নিশ্চয় উলিয়াম দাদা, আমি পুলিচৰ সহায় ল'ম। পুলিচৰ হেল্প অলৰেডি মই লৈছোঁৱেই, কিন্তু তাহাঁতৰ এগেইনষ্টত একো প্ৰমাণ নোহোৱাৰ বাবে আমি একো একশ্যন ল'ব পৰা নাই। আৰু তই মহাজনৰ ওচৰত গৈ কি কবি? ডাক্তৰ বাবু, আরে ইমান দিন হল আপোনাক মই দেখাই নাই নহয়, আপোনার খবরেই নাই দেখুন। হ্যাঁ, আপনি ঠিয় হয়ে আছে কিয়? আরে বহক না, বহক। এই পানি এগিলাস দে। বুঝিছে ডাক্তৰ বাবু, ইহত কেইটার দরে যথা মূর্খ এই দুনিয়াতে নাই। হ্যাঁ, মই ইহতক ইমান কও,
যে আলহী আহিলে ভালকৈ আঠে বেঠে মাতি আনি চাহ জলপানৰ ব্যৱস্থা কৰিবি। নাই ইহঁতে নুবুজে, দিম বুজি। হ'ব, মই বেলেগ এটা কথা পাতিবলৈ আহিছোঁ। হয় নেকি? কওক, আপোনাৰ সেৱাততো মই সদায় হাজিৰ হৈ থাকিম। কথাটো আপুনিও ভালদৰে জানে আৰু ময়ো জানো যে কালি জিৰ্মিক আপোনাৰ ল'ৰাই ইচ্ছা কৰি খুন্দাটো মাৰিছে। গতিকে সেই বিষয়েহে মই আপোনাৰ লগত কথা পাতিবলৈ আহিছোঁ। এক মিনিট, তই কালি এক্সিডেণ্ট কৰাইছিলি। মোক নজনোৱাকৈ তলে তলে এইবোৰ কি কাম কৰি আছ তই? হা, এতিয়া ইমান ভাল মানুহজনৰ ওচৰত মই লাজত পৰিবলগীয়া হ'লনে? বাপেৰৰ মান সন্মান সকলো শেষ কৰি দিলি তই। এনেকৈ মানুহক খুন্দিয়াবলৈ তোক মই গাড়ী কিনি দিছিলোঁ, এতিয়া মুখেৰে নামাতে কিয়? এতিয়াই ডাক্তৰ বাবু, ই এটা যথামূৰ্খ। আপুনি ইয়াৰ কথাত একদম ডাইডক নধৰিব। হা ডাক্তৰ বাবু, আপুনি চিন্তা নকৰিব, চিকিৎসাৰ সকলো খৰচ মই বহন কৰিম আৰু আজিৰ পৰাই চিকিৎসাৰ ব্যৱস্থা কৰি দিম। হ'ব, মই সেইবোৰ কথা পাতিবলৈ আপোনাৰ ওচৰলৈ অহা নাছিলোঁ। মই নাহৰ আৰু আপোনালোকৰ মাজৰ এই শত্ৰুতাটো শেষ কৰিবলৈহে আহিছোঁ, আৰু যদি তাৰ বাবে মই আপোনাৰ ওচৰত ক্ষমা খুজিব লাগে তেনেহ'লে মই সেয়া কৰিবলৈ প্ৰস্তুত আছোঁ। মাথো আপোনালোকে নাহৰ আৰু তাইৰ পৰিয়ালটোৰ ওপৰত যাতে কোনো ধৰণৰ একো আখেজ নাৰাখে। ঠিক আছে, আপোনাৰ কথামতে নাহৰৰ পৰিয়ালটোক মই মাফ কৰি দিলোঁ। হ'ব, সিহঁতৰ পৰিয়ালটোৰ ওপৰত মোৰ কোনো আখেজ নাই। কিন্তু মই এটা কথা বুজি পোৱা নাই, এইটোৰ কাৰণে আপুনি কিয় ক্ষমা খুজিব লাগে? ডাক্তৰ বাবু, সমাজৰ আগত আমি লাজ পামতো, আৰু আপুনি ইমান জনা শুনা মানুহ এজন, আৰু মই হৈছো এজন সাধাৰণ লিখা পঢ়া নজনা গাঁৱলীয়া বুৰ্বক মানুহ। হা, আপুনি যদি মোৰ চৰণত ধৰি ক্ষমা খোজে, না মানুহে মোক কি বুলি ক'ব? গতিকে আপুনি আমাক ক্ষমা খুজিব নালাগে। এই সকলোবোৰৰ বিনিময়ত আপুনি কেৱল নাহৰক আমাক কটাই দিয়ক। অকলে গৈছে? অঁ, তই লগত নগলি কিয়? মোৰ কথা শুনিলেহে সি মোক গালি পাৰি মানা কৰি দিছে। মহাজনৰ ওচৰলৈ কিয় যাব লাগে বাৰু? মই কালি তাক মহাজনৰ ওচৰত ক্ষমা খুজি হলেও শত্ৰুতাবোৰ শেষ কৰাৰ কথা কৈছিলো, কিন্তু সি যে তালৈ অকলে যাব সেই কথাটোতো মোক জনোৱা নাছিল। মই ফোন এটাকে কৰোঁ নেকি তালৈ? তুমি ফোন কৰিব নালাগে, তাৰ পৰা ওলাই দাদাই আমাক নিজে ফোন কৰি জনাম বুলি কৈছে। নাই নাই, এনেকৈ চাই থাকিলে নহ'ব, তই আৰু দেউতাৰ এতিয়াই তাৰ ওচৰলৈ যা। মানে ঠিক কৈছে, বুজিছ? চুপ! নাহৰৰ বিষয়ে যদি আৰু এটা শব্দ ক, তহঁতৰ এটাকো মই শুদাই নেৰো। ঐ, তই কাক দম দিবলৈ আহিছ? কাৰ ঘৰত থিয় হৈ তই কথা কৈ আছ জাননে? এতিয়াই তোক চুট কৰি ইয়াতে কোনোবা ঠাইত পুতি থৈ দিম, ওচৰ পাজৰে কোনেও গমেই নাপাব। মৰিবলৈ মই ভয় নকৰোঁ, প্ৰয়োজন হ'লে তহঁতবোৰৰ নিচিনাক পোষ্ট মৰ্টেম কৰিবলৈ হ'লে মোৰ এক মিনিটো নালাগে। গতিকে মোৰ খঙৰ পৰীক্ষা নল'বি তহঁতে। ইয়ালৈ অহাৰ আগতে মই পুলিচ থানাত জনাই আহিছোঁ, গতিকে যিকোনো ষ্টেপ লোৱাৰ আগত তোৰ দেউতাৰ সন্মানৰ কথা ভাবিবি। ৰ'ব, মোৰ ঘৰত আহি এনেকৈ দম্ভালি মাৰি মোক ধমকি দিয়াটো ভাল কাম নকৰিলে ডাক্তৰ বাবু। ইয়াৰ পৰিণাম আপুনি শীঘ্ৰেই লাভ কৰিব। কোৰ্টত লগ পাম আপোনাক। ইয়াক মই
তুমি চাগে মোৰ মনৰ কথাবোৰ বুজিব পাৰিছা। মোৰ মনত তোমাৰ প্ৰতি কোনো বেয়া ভাৱ নাই, কিন্তু মোৰ ভয় হয় এই ঘৰখনৰ মানুহখিনিক লৈ। তোমাৰ পুৰণি শত্ৰুতাৰ বাবে যাতে এই ঘৰখনৰ মানুহখিনিৰ কোনো অনিষ্ট নহয়, সেই চিন্তাই মোক দিনে ৰাতিয়ে খাই মাৰিছে। যেতিয়া নিজেই সন্তানৰ মাক হ'বা, কথাবোৰ বুজি পাবা। মই বুজি পাইছোঁ মা, কোনো মাকে নিজৰ সন্তানৰ ক্ষতি হোৱাটো নিবিচাৰে কেতিয়াও। আচলতে এই সকলোবোৰৰ বাবে ময়েই দোষী। মই নিজেই গৈ মহাজনৰ ওচৰত ক্ষমা খুজি আহিমগৈ, আৰু ময়ো এই শত্ৰুতাবোৰৰ পৰা ওলাই আহিব খুজিছোঁ। তুমি অকলে যাব নালাগে, তোমাৰ বিপদ হ'ব পাৰে। আমি সকলোবোৰ একেলগে গৈ মহাজনৰ ওচৰত ক্ষমা খুজিম, তেতিয়াতো কিবা এটা সমাধান হ'ব। চাবি চাবি, বহ। হা, কি হলো? মোৰ ইমান সহজ সৰল ছোৱালীজনীক কোনে এনেকৈ খুন্দিয়াই মাৰিলে? তাৰনো বেয়া নালাগিল নে? হ'ব, তই এতিয়া হুলস্থুল কৰি থাকিব নালাগে। তাইক কিবা এটা খাবলৈ দি আৰাম কৰিবলৈ দে, মই গাটো ধুই আছো। ঐ, বেছিকে দুখ পালি নেকি? এই জোঁৱাই ক'তো? জোঁৱাইয়ে ৰাতিপুৱাই ৰিলিজৰ কামখিনি কৰি থৈ গ'ল, আৰু এতিয়া মই চেকআপ কেইটা কৰোৱাই গাড়ী এখন ভাড়া কৰি ইয়ালৈ লৈ আহিছোঁ। ৰহ, মই গাটো ধুই আহোঁ। জেঠাই, পানী এগিলাচ দিবি নেকি? অ' দিম, কিয় নিদিম আই। আহিছোঁ ৰহ। ল, পানীটোপা খাই ল। তই কেইদিনমান কলেজলৈ যাব নালাগে দেই। কিয়? মই জোঁৱাইৰ লগত কথা পাতিম, তেওঁ কলেজত কি বুলি কৈ ছুটি লোৱাই ল'ব। মুঠতে তোক মই এই অৱস্থাত কলেজলৈ পঠিয়াই বিপদ চপাই আনিব নোৱাৰোঁ। আপুনি তেনেকৈ কিয় কৈ থৈ আহিলে সিহঁতক? মইতো ক্ষমা খুজিবলৈ কৈছিলোঁ সিহঁতক। তাকেইতো, ক্ষমা খুজিবলৈ যোৱা মানুহজনে আকৌ গালি পাৰি থৈ আহিব লগা হ'ল যে। কাৰণ সিহঁতে এই সকলোবোৰ কথা পাহৰি যোৱাৰ বিনিময়ত তোমাক বিচাৰিছিলে, আৰু আমি সিহঁতৰ তলতীয়া হৈ জীয়াই থকাৰ কোনো প্ৰয়োজন নাই। মোক বিচাৰিছিলে যদি মই গ'লোহেঁতেন, সিহঁতৰ ওচৰত যি ক্ষমা খুজিব লগা আছিলে মই খুজিলোহেঁতেন। আপুনি ইমান উত্তেজিত হোৱাৰ কি প্ৰয়োজন আছিলে কওকচোন? তুমি বুজি পোৱা নাই নাহৰ, সিহঁতে তোমাক একেবাৰে শেষ কৰি দিবলৈ বিচাৰিছে, আৰু মই তোমাক কোনো কাৰণতে হেৰুৱাব নোৱাৰো। এতিয়াতো আৰু বেছি ভালহে হ'ল। মহাজনে যদি কালি নাহৰৰ ভনীয়েকৰ ওপৰত আখেজ লৈছে, কাইলৈ আমাৰ ঘৰৰ কাৰোবাৰ ওপৰত আখেজ ল'বলৈ সাহস পাব। তেনেহ'লে সি কি নাহৰক সিহঁতৰ হাতত গতাই দিব লাগিছিল? গতাই দিবলৈ কোৱা নাই মই। মানুহে কেতিয়াবা সৰু হৈও সৰকিবলৈ জানিব লাগে। সি যদি সিহঁতৰ ওচৰত সৰু হৈ অলপমান কথাবোৰ পাতলাই ক'লেহেঁতেন, কিজানি সমস্যাবোৰৰ কিবা এটা সমাধান ওলালহেঁতেনেই। কিন্তু সিহঁতৰ ওচৰত সি গৰম তেজ দেখুৱাই কি লাভ হ'ল? এতিয়াতো সিহঁতি আখেজ ল'বলৈ আৰু চলহে পালে। আচলতে তোমাৰ কথাবোৰ মই ভুল বুলি ক'বলৈ যোৱা নাই কবিতা, কিন্তু সেই সময়ত নিজৰ মানুহজনীক কোনোবাই টানকৈ ক'লে সকলো পুৰুষৰে খং উঠিল, খং উঠাটো স্বাভাৱিক। মুঠতে যিয়েই নহওক, কালিলৈ ভিতৰত আপোনালোকে লিগেলি কিবা এটা সমাধান উলিয়াওক এই সমস্যাটো। এয়া আপোনালোকৰ ওচৰত মোৰ শেষ অনুৰোধ। মোৰ খামীৰ এটা সীমা থাকে বিক্ৰম, তই বাৰে বাৰে সেই সীমা পাৰ কৰিব বিচাৰিলেই তোক সেয়া পাৰ কৰিবলৈ দিবলৈ মই ইমানো মূৰ্খ নহয়। এতিয়া সমাধানটো কেনেকৈ হ'ব সেইটো চিন্তা কৰাটোহে উচিত হ'ব। আমি তিনিওটাই অপৰাধ কৰিছোঁ মহাজনৰ দৃষ্টিত, গতিকে আগৰ সকলোবোৰ কথা পাহৰি আমি মহাজনৰ ওচৰলৈ ক্ষমা খুজিবলৈ যাওঁ ব'ল। কি তুমি যে